পুটিনৰ দমভালি সাত মাহৰ পৰৱৰ্তী পৰ্যায়ত সাত মাহৰ পিছত পুনৰ ৰাছিয়াই যুদ্ধ আৰম্ভ কৰিছে ইউক্ৰেইনৰ বিৰুদ্ধে পুনৰ পৰমাণু আক্ৰমণৰ ভাবুকি ৰাষ্ট্ৰপতি পুটিনৰ ইউক্ৰেইনক পৰমাণু আক্ৰমণৰ ভাবুকি দিছে ৰাছিয়াই ৰুছ ইউক্ৰেইন যুদ্ধৰ মাজতেই পুটিনৰ হুংকাৰ আত্মৰক্ষাৰ স্বাৰ্থত পৰমাণু আক্ৰমণলৈ সাজু ৰাছিয়া ৰাছিয়াক আক্ৰমণৰ প্ৰত্যুত্তৰ দিয়া হ'ব পৰমাণু আক্ৰমণৰে নাটকস্তিক নিউক্লিয়াৰ ব্লেকমেইলাৰ আখ্যা নাটকস্তিক নিউক্লিয়াৰ ব্লেকমেইলাৰ আখ্যা পুটিনৰ ৰুছ ইউক্ৰেইনৰ যুদ্ধৰ মাজতেই বাৰে বাৰে পৰমাণু আক্ৰমণৰ ভাবুকি দিয়া হৈছে দুহেজাৰ বাইছ বৰ্ষৰ চৌব্বিছ ফেব্ৰুৱাৰীত মই পুনৰবাৰ কৈছোঁ দুহেজাৰ বাইছ বৰ্ষৰ চৌব্বিছ ফেব্ৰুৱাৰীত সূত্ৰপাত ৰুছ ইউক্ৰেইনৰ যুদ্ধৰ এই যুদ্ধৰ সূত্ৰপাত হৈছিল আঠ অক্টোবৰত হঠাৎ তীব্ৰতা বৃদ্ধি দুই ৰাষ্ট্ৰৰ সংঘৰ্ষৰ আঠ অক্টোবৰত ক্ৰিমিয়াত কৰ্ছ ব্ৰিজত ইউক্ৰেইনক আক্ৰমণ ইউক্ৰেইনৰ আক্ৰমণ গুৰুত্বপূৰ্ণ ক্ৰিমিয়া সংযোগী কৰ্ছ দলং ধ্বংস কৰে ইউক্ৰেইন বাহিনীৰ কৰ্ছ ব্ৰিজত ধ্বংসৰ পুতক ৰুছ ৰাষ্ট্ৰপতি পুটিনৰ দহ অক্টোবৰত ইউক্ৰেইনৰ ন চহৰত তিৰাশীটা মিছাইল আক্ৰমণ ৰাজধানী কিয়েভ চহৰত মিছাইল আক্ৰমণ ৰাছিয়াৰ এঘাৰ অক্টোবৰৰ ইউক্ৰেইনৰ পৰমাণু আক্ৰমণৰ ভাবুকি ৰাছিয়াৰ চলিত বৰ্ষৰ আঠাইছ এপ্ৰিল ছয় জুনতো পৰমাণু আক্ৰমণৰ ভাবুকি দিছিল পুটিনে ইউক্ৰেইনৰ চাৰি অঞ্চলত জনমত সংগ্ৰহেৰে ৰাছিয়াত অন্তৰ্ভুক্তি পুটিনৰ প্ৰত্যুত্তৰত ৰাছিয়াৰ ওচৰত আক্ৰমণ তীব্ৰতৰ ইউক্ৰেইনৰ পৰমাণু আক্ৰমণৰ শংকাত দেশ এৰিছে ইউক্ৰেইনবাসীয়ে বহুসংখ্যক ইউক্ৰেইনবাসীৰ বাংকাৰত জীৱন যাপন কৰিছে সম্ভাৱ্য পৰমাণু আক্ৰমণৰ পৰা ৰক্ষা পোৱাৰ চেষ্টা ইউক্ৰেইনৰ স্কুল কলেজত ইউক্ৰেইনৰ শিক্ষানুষ্ঠানৰ অৱস্থা অতি বেয়াই হৈ গৈছে পূৰ্বে ইউক্ৰেইনৰ স্কুল কলেজত পৰমাণু আক্ৰমণৰ পৰা ৰক্ষাৰ প্ৰস্তুতি পৰমাণু আক্ৰমণৰ স্থিতিত পটাছিয়াম আয়োডাইড টেবলেট মজুত ইউক্ৰেইনৰ পাৰমাণৱিক বিকিৰণৰ পৰা ৰক্ষা কৰিব পাৰে পটাছিয়াম আয়োডাইড টেবলেটে ইতিমধ্যে মজুত কৰি ৰাখিছে যদিহে ৰাছিয়াই পৰমাণু আক্ৰমণ কৰে পটাছিয়াম আয়োডাইড টেবলেট তেওঁলোকে খাব ৰাছিয়াৰ ভাবুকিৰ পাছত দুহেজাৰ তিনিশ চৌৰাল্লিছ কোটি টকাৰ টেবলেট ক্ৰয় আমেৰিকাৰ অনাগত দিনত ৰাছিয়াৰ আক্ৰমণৰ চোক বৃদ্ধিৰ আশংকা কৰা হৈছে ইউক্ৰেইনবাসীয়ে এই আশংকাই কৰিছে সাত মাহ যুদ্ধৰ পিছত ইউক্ৰেইন আৰু ৰাছিয়াৰ সেই যুদ্ধৰ পিছত সাত মাহত কিছু স্থিমিত হৈছিল যুদ্ধ কিন্তু পুনৰ আক্ৰমণৰ ভাবুকি দিছে আৰু ইতিমধ্যে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত যথেষ্ট সমালোচনাৰ সন্মুখীন হৈছিল পুটিন কাৰণ পুটিনৰ এইটোৱেই পূৰ্বৰ ইউ এছ এছ আৰ যিখন আছিলে সেই ইউ এছ এছ আৰখন গঠন কৰিবলৈ পুটিনে এক আগ্ৰাসী ভূমিকা লৈছিল যি সৰু সৰু স্বাধীন ৰাজ্য আছিল বিশেষকৈ পূৰ্বৰ ইউ এছ এছ আৰৰ পৰা ফাটি গৈ সেই ৰাষ্ট্ৰসমূহক পুনৰ ৰাছিয়াৰ ভিতৰলৈ অনাৰ এক চেষ্টা পুটিনে কৰিছে আৰু পুটিন এনেকৈ দাম্ভিক হৈ পৰিছে যে তেওঁ নাটো বাহিনীকো ইতিমধ্যে তেওঁ কেৰেপ কৰা নাই আনকি আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত নাটোৱে কৈছে যে এই ধৰণৰ আক্ৰমণ কেতিয়াও সমৰ্থনযোগ্য নহয় কিন্তু পুটিনে সেই কোনো ধৰণৰ কথাই শুনিব খোজা নাই তেওঁ আনকি পাৰমাণৱিক আক্ৰমণৰ ভাবুকি বাৰে বাৰে দি থাকে পাৰমাণৱিক আক্ৰমণৰ ভাবুকি দি আছে পুটিনে আৰু পুটিনৰ এই দমভালি শেষ হোৱা নাই ইউক্ৰেইনৰ ওপৰত পুনৰ আক্ৰমণ চলাইছে আনকি পাৰমাণৱিক আক্ৰমণৰ যি ভাবুকি ৰাছিয়াই দিছে সেই আক্ৰমণৰ বাবে ইতিমধ্যে ইউক্ৰেইনবাসী সাজু হৈছে যদিহে পাৰমাণৱিক আক্ৰমণ ৰাছিয়াই চলায় তেন্তে ইউক্ৰেইনবাসীয়ে কি কৰিব স্কুল বিশেষকৈ আৱাসিক অঞ্চলতো নিউক্লিয়াৰ আক্ৰমণৰ প্ৰভাৱ পৰিব সেয়েহে তেওঁলোকে আইৰণ টেবলেট কিনি থৈছে যি পাৰমাণৱিক আক্ৰমণৰ যি ৰে থাকে তাৰ পৰা তেওঁলোকক যাতে বচাব পাৰে ইতিমধ্যে বাংকাৰত আশ্ৰয় লৈছে বহুসংখ্যক লোকে পূৰ্বেও সাত মাহৰ পূৰ্বৰ সেই যুদ্ধৰ দৃশ্য আমি আপোনালোকক দেখুৱাইছিলোঁ তেতিয়াও বাংকাৰতে আশ্ৰয় লৈ আছিল আনকি তেওঁলোকে খাদ্য পানীৰ অভাৱত হাহাকাৰ কৰিব লগা হৈছিল বিদেশী ৰাষ্ট্ৰৰ পৰা যিমান সংখ্যক লোক বাহিৰ ছাত্ৰ ছাত্ৰী তাত আছিল সকলোৱেই কিন্তু ইউক্ৰেইনৰ সেই সময়ত উভতি আহিছিল পুনৰ এক স্বাভাৱিক পৰিস্থিতিৰ সৃষ্টি হোৱাৰ এক পৰিৱেশ আহিছিল কিন্তু সেই পৰিৱেশ পুনৰ ধ্বংস কৰিলে ৰাছিয়াই পুনৰ ইউক্ৰেইনৰ ওপৰত আক্ৰমণ চলালে ৰাছিয়াই আৰু তাৰ ফলতে এইবাৰ কিন্তু পুনৰ যুদ্ধৰ দামামা জ্বলি উঠিছে আৰু যি পাৰমাণৱিক আক্ৰমণৰ ভাবুকি পুটিনে দিছে ইউক্ৰেইনক লৈ সেই ভাবুকিয়ে কিন্তু আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত বিশেষকৈ তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে।